Namaskar, big breaking studio for Hospital Goswami. CID Kajalad Hazir Hose Hokari New Bihua Bikas Horma. Bikas Horma Zara Solai SITF. Etio Hazir Huana, APS Nilanjal Gogoi, APS in Mulporika, Dutino Huana Seldui, Totakotita Bihua. SBIT Kormoto Hotoka, APS Nilanjal Gogoi, Itimote Kora Hose Nilambon. Nilanjan Gogoi, Ingrazi Laps Corsil, a hoposis number. Rakesh Palor Akibador K number, Biti Husilgoi, a hoposis opera, a hopo hotor. Buronji Proton Paper, Nazula Paisil, a hosoi number. Arutar Bipurite, Biti Husilgoi, a hosoi number. Enre, Bottoman, Teor, Zihomo, Tabulation at Marks Biti Korea, Hose Taklo, Itia, Unuhonhan Armokurs, SIT, Arutonto Bahatrase. আৰু এই মুহূৰ্তত নীলাঞ্জল গগৈ তাত উপস্থিত আছে বিৰিঞ্চি আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি হয় হয় বিৰিঞ্চি আমি বিৰিঞ্চিৰ পৰা জানিবলৈ চেষ্টা কৰিম যেতিয়া দুগৰা কি কৈ ৰৈ দিছিল বিষয়া সহকাৰী নিয়োগ বিষয়া বিকাশ শর্মা আৰু লগতে নীলাঞ্জল গগৈ আজি তলব কৰিছিল এছআইটি আৰু ইতিমধ্যে এপিএছ নীলাঞ্জল গগৈ তাত উপস্থিত হোৱা বুলি জানিব পৰা গৈছে বিৰিঞ্চি আমি আপোনাৰ পৰা সবিশেষ খবৰ জানিব বিচাৰি নিশ্চয়কৈ আসলে দেখা পোৱা গৈছে যে কিছু সময় পূৰ্বে যে বিকাশ কুমাৰ উপস্থিত আছিল এই মাত্ৰ যেতিয়া এগৰাকী নিলম্বিত এপিএছ বিষয়া নীলাঞ্জন গগৈ আহি উপস্থিত হৈছে কিয়নো দুইকা 10 বজাৰ পূৰ্বে ইয়াত হাজিৰ হোৱা যেতিয়া নিৰ্দেশ দিয়া হৈছিল দুইগৰাকী এপি এই দুইগৰাকী ৰাজপত্ৰিত বিষয়া আসলে মূল পৰীক্ষা এপিএছ মূল পৰীক্ষাতে উত্তীৰ্ণ হোৱা নাছিল কেৱল টকাৰ বলত কেৱল সেই সময় ৰাকেশ পালৰ লগত থকা সেই তেওঁলোকৰ চিনাকি বা তেওঁলোকৰ যি ধৰণ আছিল সেই এটা লাইন আপ কৰি থোৱা আছিল যে এইসকল ব্যক্তি এই চেইনডালৰ জৰিয়তে আহি আছে ৰাকেশ পালক লগ পাইছিল আৰু সেইসকল ব্যক্তিয়ে কেৱল টকাৰ বৃহৎ ধনৰ বিনিময়ত যিটো চাকৰি কৰে কৈছিল এগৰাকীয়ে সহকাৰী নিয়োগ বিষয়াৰ পদ কৰে কৈছিল আৰু এইগৰাকী নীলাঞ্জন গগৈয়ে এ পি এছৰ পদ কৰে কৰিছিল আৰু এই দুইগৰাকী আজি যিহেতু ইয়াত হাজিৰ হৈছে কিছু সময়ৰ পাছত তদন্তকাৰী বিষয় আহি ইয়াত উপস্থিত হ'ব আৰু তেওঁলোকক পৃথকে পৃথকে জেৰা কৰিব তেওঁলোকৰ সন্মুখত বহুকেইটা প্ৰশ্ন আচলতে আহিব যে তেখেতসকলে কেনেধৰণে ৰাকেশ পলক লগ পাইছিল কেনেধৰণে সামেদুৰ ৰহমান বা বসন্ত দলীয় লগত যোগাযোগ হৈছিল সেই সকলোখিনি কথা তেওঁলোকক তদন্তকাৰী বিষয়াই সুধিব আৰু দেখা পোৱা গৈছে যে তেখেতসকলৰ সেই প্ৰশ্নসমূহ উত্তৰত আচলতে এছ আই টি সন্তুষ্ট হয়নে নহয় সেই সকলোখিনি কথা পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু দেখা পোৱা গৈছে এইসকল বিষয়াসকলে এছ আই টিয়ে যিধৰণে আচলতে পানী নখৰকা আচলতে তদন্ত কৰিব বিচাৰিছে কিন্তু তাৰ বিপৰীতে দিছপুৰে কিন্তু একাংশ ৰাজপত্ৰিত বিষয়াক বচোৱাৰ ফন্দি পাতি সকলো ৰাজপত্ৰিত বিষয়াক আচলতে সোধপোচ কৰি যিসকলৰ নম্বৰ কেৱল বহাই দিয়া হৈছে যাৰ বহী বিসংগতি নাই সেইসকলক যাবলৈ দিয়াৰ এটা আচলতে তেখেতসকলৰ দিছপুৰে এটা নিৰ্দেশ দিছে আৰু তাৰ বাবে আচলতে এছ আই টিয়ে এইসকল বিষয়াক সোধপোচ কৰি সন্ধিয়াৰ ভাগলৈ যাবলৈ দিছে আজি এই ক্ষেত্ৰত বিকাশ শৰ্মাই বা নীলাঞ্জন গগৈৰ ক্ষেত্ৰত কি ব্যৱস্থা লয় তেওঁলোকক যাবলৈ দিয়ে নে তেওঁলোকক গ্ৰেপ্তাৰ কৰে কি লয় আচলতে সেয়া বিয়লি ভাগলৈ গম পোৱা যাব এই মুহূৰ্তত যিহেতু দুইগৰাকী ৰাজপত্ৰিত বিষয়া আচলতে উপস্থিত হৈছেহি কিছু সময় পাছত তদন্তকাৰী বিষয়াই উপস্থিত হৈ তেখেতসকলক সোধপোচ কৰিব তেতিয়া আচলতে পৰিষ্কাৰ হ'ব যে দিছপুৰৰ এই দুগৰাকী ব্যক্তিয়ে ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ আহে নে তেওঁলোকক যাবলৈ দিয়ে সকলোখিনি কথা দিছপুৰৰ পৰা যিহেতু নিৰ্দেশ আহিব গতিকে দিছপুৰৰ নিৰ্দেশ মতে এছ আই টিয়ে কি ধৰণে কাৰ্যকৰী কৰে সেয়া লক্ষণীয় হ'ব নিশ্চয় বিৰিঞ্চি ইতিমধ্যে তেওঁলোক হাজিৰ হৈছে আৰু দিনটো ধৰি জেৰা চলিব আৰু সেই জেৰা কালত তেওঁলোকে কেনেদৰে এই চাকৰি লাভ কৰিছিল ৰাজপত্ৰিত বিষয়াসকলে সেয়া নিশ্চয় পোহৰ অহাৰ সম্ভাৱনা আছে বিৰিঞ্চি কিন্তু যিখন গ্ৰেপ্তাৰ তালিকা আপুনি ইতিমধ্যে জনাইছে যে সোধপোচ কৰি তেওঁলোকক যাবলৈ দিয়াৰ সম্ভাৱনা আছে কিন্তু গ্ৰেপ্তাৰ তালিকাখন এতিয়ালৈকে বৃদ্ধি হোৱা নাই অৰ্থাৎ সোধা পোছা কৰি এনেধৰণে নিলম্বিত বিষয়াসকলক সোধা পোছা কৰি পুনৰ যাবলৈ দিয়া হ'ব বা এই প্ৰক্ৰিয়া যিমানেই দীঘলীয়া হৈ থাকিব সিমানেই গ্ৰেপ্তাৰ তালিকাখন কিন্তু চুটি হোৱাৰহে সম্ভাৱনা আছে নিশ্চয়কৈ ৰশ্মিতা যে গ্ৰেপ্তাৰৰ তালিকা যেতিয়াৰ পৰা এছ আই টিয়ে সমগ্ৰ এ পি এছ চি কেলেংকাৰী তদন্ত কৰিছে গ্ৰেপ্তাৰৰ সংখ্যা মাত্ৰ ছগৰাকী হৈছে ছগৰাকীৰ ভিতৰত এগৰাকী নন্দবাবু সিং পূৰ্বতে পৰীক্ষা নিয়ন্ত্ৰক আনগৰাকী ৱাহিদা বেগম তেখেত হৈছে 2014 বৰ্ষত আৰু থাকি গ'ল চাৰিগৰাকী ৰাজপত্ৰিত বিষয়াক এই মুহূৰ্তত যিহেতু গ্ৰেপ্তাৰ কৰিছে চি আই ডিৰ কাৰ্যালয়ত তেওঁলোকক সোধপোচ কৰি গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক বহি বিসংগতি পাইছে কিন্তু তাৰ পৰিৱৰ্তে প্ৰায় 15গৰাকী ৰাজপত্ৰিত বিষয়াক সোধপোচ কৰি তেওঁলোকক যাবলৈ দিছে আৰু এইসকল বিষয়া আৰু এটা কথা এই মনত ক'ম যে 21গৰাকী ৰাজপত্ৰিত বিষয়াক 30 নৱেম্বৰতে এটা নিৰ্দেশনা যোগে তেওঁলোকক নিলম্বন কৰিছিল সেই তালিকা কিন্তু আজিলৈকে দীঘল নহ'ল যে যিসকল 37গৰাকী ৰাজপত্ৰিত বিষয়াৰ তেখেতসকলে বিসংগতি পাইছিল সেই 37গৰাকী বিষয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা নাই 21গৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ল গতিকে এইসকলৰ ক্ষেত্ৰত যে চৰকাৰে এটা নমনীয় স্থিতি লৈছে বা তেখেতসকলে আচলতে
এই সকলে নরম স্থিতি এটা লৈছে খে এই এই সিদ্ধান্ত বিলাকত আছে স্পষ্ট হৈছে চকবৰিন জি ধন্যবাদ জনাছ আপোনাল বিভাগীয় তদন্ত হৈ আছে কিন্তু নরম স্থিতি গ্রহণ কৰিছে সরকারে কি অভিযোগ উত্থাপন হৈছে যে এতিয়া লাগে তা গ্রেপ্তার সংখ্যা সজন হে হৈছে কিন্তু ইজন আছে কিজন কই এপিএস এসিএস বিষয়া গা তলব কৰিছে এসআইটি খুঁটা পছা কৰি তেলক যাবল দিয়া হৈছে নিলম্বিত এই সকল বিষয়া বিকাশ শর্মা আৰু নীলাঞ্জল গগৈ আহি উপস্থিত হৈছে হি এসআইটি কাৰ্যালয়ত আৰু এসআইটিৰ বৰ্তমান খুঁটা পছা অব্যাহত আছে সিআইডি কাৰ্যালয়ত উপস্থিত হৈছে হি আৰু এসআইটি তলব কৰিছিল দুয়োগৰাকী বিষয়াকে দহ বজাৰ পূৰ্বে তেওঁলোকক উপস্থিত হোৱাৰ নিৰ্দেশনা জাৰি কৰা হৈছিল সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে 37গৰাকী নিলম্বিত বিষয়াৰ মাত্ৰ কিছু সংখ্যকহে এতিয়ালৈকে জেৰা চলাই আছে এছআইটিয়ে গতিকে বাকী বিষয়াসকল এনেদৰে সাৰি যাব নেকি বা তদন্ত প্ৰক্ৰিয়া যিমানেই দীঘলীয়া হৈছে সিমানেই গ্ৰেপ্তাৰ সংখ্যা যিহেতু তালিকা বৃদ্ধি হোৱা নাই সেয়া স্বজনতে সীমাবদ্ধ থাকিলে আৰু গ্ৰেপ্তাৰ নহ'ব নেকি যিহেতু বিপ্লৱ শৰ্মা আয়োগৰ যিখন প্ৰতিবেদন তাত উল্লেখ আছিল যে সকলো দোষীকে সমানে শাস্তি বিহাৰ বিহিবলৈ তাত তেওঁলোকে নিৰ্দেশ দিছিল অৰ্থাৎ তাত লিপিবদ্ধ আছিল সকলোৰে সমান শাস্তি পোৱাৰ যোগ্য কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে মাত্ৰ ছজনকহে গ্ৰেপ্তাৰ কৰা হৈছে তাৰে দুজন 2014 বৰ্ষৰ কিন্তু বাকী চাৰিজনক যিহেতু এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু বাকীসকলক নিলম্বিত যিসকল বিষয়া আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হোৱা নাই কেৱল মাত্ৰ নিলম্বন কৰি আৰু সোধা পোছা কৰি তেওঁলোকক যাবলৈ দিয়া হৈছে গতিকে নিশ্চয়কৈ লক্ষণীয় হ'ব যে নীলাঞ্জন গগৈ আৰু বিকাশ শৰ্মাৰ ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰা হয় জেৰাৰ অন্তৰ এবাৰ ফাণ্ডত পৰিছে দ্বিতীয় ঘোষ লৈ গ্ৰেপ্তাৰ হ'ল কৰিমগঞ্জৰ জিলা পৰিবহণ বিষয়া আৰু এনফৰ্চমেণ্ট চেকাৰ দুৰ্নীতি নিবাৰকৰ জালত পৰিছে কৰিমগঞ্জৰ দ্বিতীয় চাহাবুদ্দিন তাপাদৰ আৰু এনফৰ্চমেণ্ট চেকাৰ আবু ছালেহ জাকাৰিয়া বুধবাৰে প্ৰথমে 10,000 টকা ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল কৰিমগঞ্জৰ জিলা পৰিবহণ বিভাগৰ এনফৰ্চমেণ্ট চেকাৰ আবু ছালেহ জাকাৰিয়া ঘোষ লৈ থকা অৱস্থাতে এনফৰ্চমেণ্ট চেকাৰ আবু ছালেহ জাকাৰিয়াক হাতেলোতে ধৰা পেলাই দুৰ্নীতি নিবাৰক শাখাৰ এটা দলে ইয়াৰ পিছতে আবু ছালেহ জাকাৰিয়াৰ ভাষ্যৰ ভিত্তিত কৰিমগঞ্জৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত গ্ৰেপ্তাৰ কৰা হৈছে দ্বিতীয় চাহাবুদ্দিন তাপাদাৰক গ্ৰেপ্তাৰ পিছতে দ্বিতীয় চাহাবুদ্দিন তাপাদাৰৰ 6 মাইলৰ ঘৰতো নিশালৈকে অভিযান চলাই দুৰ্নীতি নিবাৰকে উল্লেখ কৰিব পাৰি যে দীৰ্ঘদিন ধৰি চালানৰ নামত অবৈধভাৱে গাড়ী চালকৰ পৰা টকা সংগ্ৰহৰ অভিযোগ উত্থাপিত হৈছিল দুয়োজনৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰকে দুয়োকে গ্ৰেপ্তাৰ কৰি লৈ যোৱাৰ সময়ছোৱাতে চুৰ চুৰ বুলি ধ্বনি দিয়ে স্থানীয় ভুক্তভোগী ৰাইজে উল্লেখযোগ্য যে আবু ছালেহ জাকাৰিয়া কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী তথা কৰিমগঞ্জ লোকসভা আসনৰ কংগ্ৰেছৰ টিকট প্ৰত্যাশী আবু ছালেহ নিজামুদ্দিনৰ কনিষ্ঠ ভাতৃ আৰু এনেদৰে ঘোষ লৈ ফাণ্ডত পৰিছে দ্বিতীয় গ্ৰেপ্তাৰ হৈছে কৰিমগঞ্জৰ জিলা পৰিবহণ বিষয়া আৰু এনফৰ্চমেণ্ট চেকাৰ দুয়োগৰাকীয়ে দুৰ্নীতিত লিপ্ত আছিল দুৰ্নীতি নিবাৰকৰ জালত পৰিছে দ্বিতীয় চাহাবুদ্দিন তাপাদৰ আৰু এনফৰ্চমেণ্ট চেকাৰ আবু ছালেহ জাকাৰিয়া দীৰ্ঘদিন ধৰি এনেদৰে এই জালিয়াতিৰ কাণ্ডত জড়িত হৈ আছিল বুধবাৰে 10,000 টকা ঘোষ লৈছিল কৰিমগঞ্জ জিলা পৰিবহণ বিভাগৰ এনফৰ্চমেণ্ট চেকাৰ আবু ছালেহ জাকাৰিয়া আৰু ঘোষ লৈ থকা অৱস্থাতেই এনফৰ্চমেণ্ট চেকাৰগৰাকীক হাতেলোতে ধৰা পেলাইছে দুৰ্নীতি নিবাৰক শাখা যিহেতু এইগৰাকীৰ বিৰুদ্ধে এই চেকাৰগৰাকীৰ বিৰুদ্ধে বহু পূৰ্বৰ পৰা এনেদৰে ঘোষ লোৱাৰ অভিযোগ উত্থাপন হৈছিল আৰু ইয়াৰ পিছতে আবু ছালেহ জাকাৰিয়াৰ ভাষ্যৰ ভিত্তিত অৰ্থাৎ তেওঁ স্বীকাৰোক্তিৰ ভিত্তিত কৰিমগঞ্জ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়তো অভিযান চলোৱা হ'ল আৰু তাৰ পিছতেই গ্ৰেপ্তাৰ কৰা হয় দ্বিতীয় চাহাবুদ্দিন তাপাদাৰক কব লগা বহুত লাজ লগা কথা মই এইটো অফিচের প্ৰতিবেশীহে তাহতে মরে ৰুম এটা আছে কিন্তু এইটো অফিচের ইমান দুর্নীতি চলে কি কম আর ইয়াতে কিবা এটা কাগজ লৈ আহিলে পয়সার বাইরে একো কথা নাই আর মানুষে অলপ বেয়াকৈ এইখানে অফিসের অল্প বদনাম করে থাকে মানুষে এখানে কয় দালাল আর টাউডে বলে বেশি কিন্তু কিবা এটা কাম করলে পয়সা গাড়ি ধরলে পয়সা পয়সাই পয়সা এইটো এটা মানে পয়সার অফিস বলে কব পারো আর এনেকুৱা দুর্নীতিবাজ মানুহক সদায় ধরি সিএমে যিখিনি সাধারণ মানুষের উন্নতি করে আছে আমি ধন্যবাদ দিও সিএমক তেও এইখানে কাম করেছে খুব ভাল কাম করে আছে তেও এটা মাঝে মাঝে কেটামান অফিসত যদি বিজনেস পঠাই এনেকৈ মানুষকেইটা লৈ যায় তেনেহলে অহমটো আৰু দুর্নীতিমুক্ত হ'ব বুলি মই ভাবো কৰিমগঞ্জ জিলা পৰিবহণ বিষয়া চাহাবুদ্দিন তাপাদাৰক গ্ৰেপ্তাৰ পিছতে কৰিমগঞ্জৰ চৰকাৰী আৱাসৰ আগতে গুৱাহাটীৰ 6 মাইলৰ ঘৰতো অভিযান চলাই দুৰ্নীতি নিবাৰকে 6 মাইলৰ ফকৰুদ্দিন আলী আহমেদ পথৰ চিটিজেন লেনত থকা ঘৰত বুধবাৰে সন্ধিয়া 7 বজাৰ পৰা উৰে নিশা অভিযান চলাই দুৰ্নীতি নিবাৰকে অভিযানৰ সময়ছোৱাত ঘৰত আছিল চাহাবুদ্দিন তাপাদাৰৰ পত্নী আৰু 2 পুত্ৰ অভিযানকাৰী দলটোৱে সম্পত্তি তথ্য বেংকৰ পাছবুক এটিএম চাৰিচকীয়া বাহনৰ নথি পত্ৰ জব্দ কৰিছে অৱশ্যে অভিযানকালত জব্দ কৰা কোনো সামগ্ৰী তথ্য নিদিলে অভিযানকাৰী দলটোৱে কিন্তু নিশাৰ ভাগতে গ্ৰেপ্তাৰ কৰাৰ পিছতেই ইতিমধ্যে অভিযান চলোৱাৰ দৃশ্য আমি দেখুৱাইছোঁ কেনেদৰে
সাহাবুদ্দিন টাপাদাৰক গ্ৰেপ্তাৰ পিছতে গুৱাহাটী ছয় মাইলৰ ঘৰতো অভিযান চলাইছে দুৰ্নীতি নিবাৰকে। কৰিমগঞ্জৰ চৰকাৰী আৱাস আৰু গুৱাহাটীৰ ঘৰতো অভিযান চলাই ছয় মাইলৰ ফকৰুদ্দিন আলী আহমেদ পথৰ চিটিজেন লেনত থকা বুধঘৰত বুধবাৰে সন্ধিয়া সাত বজাৰ পৰা উৰে নিশা দুৰ্নীতি নিবাৰকে অভিযান চলায়। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে নিলম্বিত এ ডি চি সুকন্যা বৰা। চি এম ভিজিলেন্সৰ ধাৰাবাহিক জেৰাৰ সন্মুখীন হৈছে সুকন্যা। শুকুৰবাৰে পুনৰ সুকন্যাক হাজিৰৰ নিৰ্দেশ দিছে চি এম ভিজিলেন্সে। বুধবাৰে সাত ঘণ্টা ধৰি জেৰা চলাইছিল সুকন্যাক। দীৰ্ঘ সময় জেৰাৰ অন্তত যাবলৈ দিয়া হৈছিল সুকন্যাক। বহুকেইটা প্ৰশ্নৰ লিখিত উত্তৰ দিছিল সুকন্যাই। মাৰাথান জেৰাত বহু তথ্য লাভ কৰিছে চি এম ভিজিলেন্সে। এতিয়াও সুকন্যাৰ পৰা পাবলৈ আছে বহু তথ্য। সুকন্যাক উপহাৰ দিয়া বাহন সন্দৰ্ভতো হ'ব তদন্ত। ইতিমধ্যে বাহনৰ তথ্য বিচাৰি ডি টি অ'লৈ আবেদন জনাইছে ভিজিলেন্সে। পাছপৰ্টক লৈ কিন্তু এতিয়ালৈকে মুখ খোলা নাই সুকন্যাই। ভিজিলেন্সক জমা দিয়া নাই তেওঁৰ পাছপৰ্ট। আনহাতে বহু আত্মীয়ৰ নামতো তেওঁ ধন সম্পত্তি ক্ৰয় কৰা তথ্য পোহৰলৈ আহিছে। মৰিগাঁৱত 27 বিঘা মাটি থকা তথ্য লাভ কৰা গৈছে। সুকন্যাৰ স্বীকাৰোক্তিত বুধবাৰে আত্মীয়ক সোধা পোছা কৰিছে তদন্তকাৰী বিষয়াই। এগৰাকী কৰ্মচাৰীকো সোধা পোছা কৰা হৈছে তৃতীয় বৰ্গৰ। গতিকে সুকন্যা বৰাই কাৰ নামত কেনেধৰণে সম্পত্তি লৈছিল বা নিজৰ নামত কিমান কত সম্পত্তি তেওঁ আছে সেই সন্দৰ্ভত তদন্ত অব্যাহত আছে। আৰু ইতিমধ্যেই শুকুৰবাৰে পুনৰ চি এম ভিজিলেন্সত উপস্থিত হ'ব লাগিব সুকন্যা বৰা। ইনভেষ্টিগেশ্যন চলি আছে, এতিয়া প্ৰিমেচিয়'ৰ, মই আপোনালোকক এতিয়াই ক'ব নোৱাৰোঁ। লিখিত প্ৰশ্ন ক'ব বাকী আছে, আজি হ'লেও মুখ খুলিছে। আপোনালোকক মই এতিয়াই ক'ব নোৱাৰিম, তদন্ত চলি আছে। আজি তেওঁ সহযোগিতা কৰিছে, সম্পূৰ্ণ সহযোগিতা দিছে, সেইটোও মই নকওঁ। অলপ লিখিত কিবা কিবি দিব কৈছোঁ, দিয়া নাই কিছুমান, সেইখিনি দিবলৈ কৈছোঁ, গোটেইখিনি দিব। বিচাৰিছো আৰু দিব বাকী আছে, দিয়া নাই যিখিনি সেইখিনি লৈ আনিব দিছে। আকৌ মাতিছো আৰু তেখেতৰ যিখন বাহন সেইখন বাহন কোনোবা এগৰাকী ডাঙৰ অফিচাৰে গিফ্ট দিয়া বুলি শুনিছিলো, সেইটো গম নাপাওঁ। ইনভেষ্টিগেট কৰিম, আমি লিখিছোঁ, দ্বিতীয়লৈ লিখিছোঁ, গোটেইখিনি আৰু পৰহিলৈ মাতিছোঁ। প্ৰসংগ বিৰোধী সাংসদক নিলম্বন, আজি সংসদ ভৱনলৈ বিৰোধীৰ পদ। আৰু বিৰোধীয়ে আজি পদযাত্ৰা কৰিছে সংসদ ভৱনৰ পৰা বিজয় চকলৈ। যাত্ৰা বিৰোধীৰ যন্তৰ মন্তৰত প্ৰতিবাদী কাৰ্যসূচী বিৰোধীৰ। বিৰোধী ইণ্ডিয়াৰ সাংসদসকলে অংশ লৈছে এই পদযাত্ৰাত। সংসদ ভৱনৰ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিৰ তলতো তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব। আজি ইণ্ডিয়া মিত্ৰ দল ফ্লৰ লিডাৰ বৈঠক অনুষ্ঠিত হ'ব। মল্লিকাৰ্জুন খৰ্গেৰ কাৰ্যালয়ত হ'ব এই বৈঠক। আৰু কাইলৈ সংসদৰ শীতকালীন অধিৱেশনৰ হৈছে অন্তিমটো দিন। এতিয়ালৈকে 143 জন সাংসদক নিলম্বন কৰা হৈছে আৰু এই নিলম্বনৰ বিৰোধিতাৰে আজি সংসদ ভৱনলৈ বিৰোধীয়ে পদযাত্ৰা কৰিছে। বিৰোধীৰ ইতিমধ্যেই 143 জনকৈ সাংসদক ইতিমধ্যেই সদনৰ পৰা নিলম্বন কৰা হৈছে। সংসদ ভৱনলৈ আজি বিৰোধীয়ে পদযাত্ৰা কৰিছে। সংসদ ভৱনৰ পৰা বিজয় চকলৈ এই যাত্ৰা বিৰোধীৰ যন্তৰ মন্তৰ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব। বিৰোধী ইণ্ডিয়াৰ সাংসদসকলে অংশগ্ৰহণ কৰিছে এই পদযাত্ৰাত। সংসদ ভৱনৰ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিৰ তলতো তেওঁলোকে প্ৰতিবাদ কৰিব। আৰু আজি ইণ্ডিয়া মিত্ৰ দল ফ্ল'ৰ লিডাৰৰ বৈঠক অনুষ্ঠিত হ'ব। মল্লিকাৰ্জুন খৰ্গেৰ কাৰ্যালয়ত হ'ব এই বৈঠক। কাইলৈ সংসদৰ শীতকালীন অধিৱেশনৰ হৈছে অন্তিমটো দিন আৰু এতিয়ালৈকে 143 জনকৈ সাংসদক নিলম্বন কৰা হৈছে। 13 ডিচেম্বৰ যি ঘটনাৰ উচিত প্ৰত্যুত্তৰ তেওঁলোকে বিচাৰিছিল, য'ত সংসদ ভৱনত যেনেধৰণে স্মোক বোমাৰে দুগৰাকী যুৱকে প্ৰৱেশ কৰিছিল তাৰ উত্তৰ বিচাৰিছিল গৃহমন্ত্ৰীক। ইয়াৰ উত্তৰ দিবলৈ বিৰোধী সাংসদসকলে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল আৰু সেই হুলস্থুলীয়া পৰিৱেশত সদনৰ কাম কাজ ব্যাঘাত জন্মিছিল আৰু সেইবাবে এই এজন এজনকৈ প্ৰতিটো দিনতে বহুকেইগৰাকী সাংসদক নিলম্বন কৰা হ'ল আৰু এতিয়ালৈকে 143 জনকৈ সাংসদক নিলম্বন কৰা হৈছে। লগতে আন এটা ভিডিঅ' যিগৰাকী টি এম চিৰ সাংসদ কল্যাণ বেনাৰ্জী মিমিক্ৰি কৰিছিল ৰাজ্যসভাৰ অধ্যক্ষৰ, সেই ভিডিঅ'লৈও তোলপাৰ হৈছিল সদনৰ মজিয়া।
গতিকে এই দুইটা বিষয়ক লৈ উভয় পক্ষৰ যেহেতু বাক বিতণ্ডা অব্যাহত আছিল, কথাৰ কটাকটীয়া হৈ আছিল, কিছু সংখ্যক লোকে আকৌ সেই ভিডিঅ' প্ৰস্তুত ভিডিঅ' ৰেকৰ্ড কৰা ৰাহুল গান্ধীকো তীক্ষ্ণ সমালোচনা কৰিছিল। গতিকে এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে যে শাসক বিৰোধী উভয় পক্ষ এতিয়া বাদ বিবাদ চলি আছে, তেওঁলোকৰ মাজত সমান্তৰালভাৱে এতিয়া বিৰোধী সাংসদক নিলম্বন কৰা কাৰ্যক লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আজি সংসদ ভৱনলৈ বিৰোধীয়ে পদযাত্ৰা কৰিব। ৰাজ্যসভাৰ অধ্যক্ষ তথা উপৰাষ্ট্ৰপতিক বিৰোধীয়ে অপমান কৰা কাৰ্যৰ বিৰোধিতাৰে এন ডি এৰ প্ৰতিবাদ। ৰাজ্যসভাত থিয় হৈ প্ৰতিবাদ সাব্যস্ত কৰিলে এন ডি এ, থিয় হৈ ৰাজ্যসভাৰ কাম কাজ চলাই নিলে এন ডি এৰ সাংসদসকলে। এয়া কালিৰ দিনটোৰ বিষয়ে কৈছো। ৰাজ্যসভাৰ কাম কাজ চলাৰ সময়ছোৱাত থিয় হৈ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে অধ্যক্ষকো সন্মান তেওঁলোকে প্ৰদৰ্শন কৰে। তো উস সদন কে সদস্য হে শ্রী রাহুল গান্ধী, পুরা সংবিধান পদ কা আর আপকা অপমান কিয়া হে, এ তো হাম ঘোর নিন্দা করতে হে সর। কল ভি হামনে ইসকা নিন্দা কিয়া হে, কিসি বর্গ আর সমাজ কো আইসে কলঙ্কিত করনা। ললিত ঝা নহয়, মনোরঞ্জন ডি আছিল সংসদ কাণ্ডৰ মাষ্টাৰমাইণ্ড। সংসদ কাণ্ডত অভিযুক্তক জেৰাৰ পিছতে পোহৰলৈ আহিছে সংসদ কাণ্ডৰ আনৰ কাহিনী। মনোৰঞ্জনে এই কাম কৰিবলৈ সকলোকে উচতনি দিছিল, সমগ্ৰ কাণ্ডৰ তদাৰক কৰিছিল মনোৰঞ্জন ডিয়ে। আৰু আজি পুনৰবাৰ আদালতত হাজিৰ কৰোৱা হ'ব আটাইকেইজন অভিযুক্তকে। ললিত ঝা নহয়, এবাৰ এই সংসদ কাণ্ডৰ মাষ্টাৰ মাইণ্ড মনোৰঞ্জন ডি বুলিহে জানিব পৰা গৈছে। সংসদ কাণ্ডত অভিযুক্তক জেৰাৰ পিছতে এতিয়া এই সংসদ কাণ্ডৰ আনৰ কাহিনী এটা এটাকৈ আহিছে পোহৰলৈ। মনোৰঞ্জন ডিয়ে এই কাম কৰিবলৈ সকলোকে উচতনি দিছিল, সমগ্ৰ কাণ্ডৰ তদাৰক কৰি আছিল মনোৰঞ্জন ডিয়ে। আৰু আজি পুনৰবাৰ আদালতত হাজিৰ কৰোৱা হ'ব আটাইকেইজন অভিযুক্তক। 13 ডিচেম্বৰত সংসদ ভৱনত স্মোক বোমা উৰুৱা এই দুয়োগৰাকী যুৱকক যিহেতু আটক কৰা হৈছিল, গ্ৰেপ্তাৰ কৰা হৈছিল, আৰু এতিয়া পোহৰলৈ আহিছে যে এই সমগ্ৰ ঘটনাত প্ৰথমতে যিহেতু ললিত ঝা কোৱা হৈছিল যে ললিত ঝা জড়িত হৈ আছিল, কিন্তু এতিয়া অভিযুক্তসকলক যিহেতু জেৰা চলাই থকা হৈছে, অভিযুক্তসকলে প্ৰকাশ কৰিছে ইজনৰ পিছত সিজনৰ নাম, এতিয়া পোহৰলৈ আহিছে যে ললিত ঝা নহয় মনোৰঞ্জন ডিহে আছিল সংসদ কাণ্ডৰ মাষ্টাৰ মাইণ্ড। সংসদ কাণ্ডত অভিযুক্তক জেৰাৰ পিছতে এই কথা পোহৰলৈ আহিছে আৰু আজি আটাইকেইজন অভিযুক্তকে পুনৰবাৰ আদালতত হাজিৰ কৰোৱা হ'ব। অপহৰণৰ ভাবুকিৰ পিছত দবকাৰ এগৰাকী কলেজীয়া ছাত্ৰীৰ ৰহস্যজনক আত্মহত্যাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। কলেজীয়া ছাত্ৰীগৰাকীক ইঞ্জামুল নামৰ এজন যুৱকে কেইবাদিনো অপহৰণৰ ভাবুকি দিছিল। কেইবাদিনো কলেজলৈ যোৱাৰ পথত অশ্লীল ইংগিত দিয়াৰ লগতে অপহৰণ কৰি নিয়াৰ ভাবুকি দিছিল দবকা আৰক্ষী থানাৰ গাড়ী চালক ইঞ্জামুলে, যাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰি আত্মহত্যা কৰা বুলি অভিযোগ কৰিছে পৰিয়ালে। ইতিমধ্যে গাড়ী চালক ইঞ্জামুলৰ বিৰুদ্ধে মুৰাঝাৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। ঘটনাৰ সংক্ৰান্তত মুৰাঝাৰ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। আৰু আব্দুল হাকিম আছে ফোন লাইনত। আব্দুল, সমগ্ৰ ঘটনা যিহেতু অপহৰণৰ পৰা সৃষ্টি হৈছিল, অপহৰণৰ ভাবুকি দিয়া হৈছিল, গতিকে কি আছিল সমগ্ৰ ঘটনা আমি জানিব বিচাৰিছোঁ যে এইগৰাকী কলেজীয়া ছাত্ৰীয়ে কিয় আত্মহননৰ পথ বাছি ল'বলগীয়া হ'ল? হয় ৰশ্মিতা, এক চাঞ্চল্যকৰ ঘটনা বুলি ক'ব লাগিব। হোজাই মৰাজাৰ অঞ্চলত ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। ছাত্ৰীগৰাকী যোৱাকালি এক্সাম আছিলে, হাজি আনফৰলি কলেজৰ প্ৰথম আনমাইকৰ ছাত্ৰী আছিলে, আৰু এগৰাকী চালক যিগৰাকী চালকৰ বিৰুদ্ধে অভিযোগ উঠিছে, চালকে দীৰ্ঘ কেইবা মাহৰ পৰা বিভিন্ন ধৰণৰ প্ৰেমৰ প্ৰস্তাৱ দি আহিছিলে, আৰু যেতিয়া ছাত্ৰীগৰাকী যাত্ৰীবাহী বাছেৰে স্কুলৰ কলেজলৈ আহিছিলে, তেতিয়া ছাত্ৰীগৰাকীৰ এক প্ৰকাৰ কোলাত বহাৰ ধৰণে পৰিৱেশ সৃষ্টি কৰিছিলে, মানুহৰ সন্মুখত মানসিকভাৱে অত্যাচাৰ কৰিছিলে, আৰু যোৱাকালিৰ তাৰ কেইদিনমান আগতে যে ভাবুকি প্ৰদান কৰিছে, তোক অপহৰণ কৰি লৈ যোৱা হ'ব, অপহৰণ কৰি নি বিয়া পাতিব বুলি উল্লেখ কৰিছিল, আৰু এই মানসিক চাপত ভুগি যোৱাকালি আত্মহত্যাৰ পথ বাছি লৈছিলে ছাত্ৰীগৰাকী। আৰু এইবোৰ কথা তেওঁ কোনো সহপাঠী বা তেওঁ পৰিয়ালবৰ্গক জনাইছিল এগৰাকী ছাত্ৰীয়ে? পৰিয়ালৰ লোকক জনোৱা নাছিল যদিও সহপাঠীক জনাইছিল বুলি পৰিয়ালৰ লোকে অভিযোগ কৰিছে। আৰু ছাত্ৰীগৰাকীৰ হোৱাটছএপত এজন আৰক্ষী বিষয়াৰ ফটোসহ এইগৰাকী যুৱকে ফটো প্ৰেৰণ কৰিছিলে যে আৰক্ষীৰ লগত সুসম্পৰ্ক আছে, গোচৰ দিলে ৰক কৰিব নোৱাৰে, এনেকুৱা ধৰণৰ অভিযোগ উত্থাপন কৰিছিল। যিহেতু ক'ব লাগিব ৰশ্মিতা, গ্ৰাম্য অঞ্চলৰ ছাত্ৰীগৰাকী, সহজ সৰল ছাত্ৰীগৰাকী, হয়তো ইয়াৰ মানসিক চাপ বৃদ্ধি পাইছিলে, সেইকাৰণে এনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ কৰিছে। আৰু গ্ৰাম্য অঞ্চলৰ সাধাৰণ ঘৰৰ একেবাৰে দুখীয়া পৰিয়ালৰ
ছাত্ৰীগৰাকী হয় আৰু মানসিক চাপত এনেকুৱা ঘটনা সংঘটিত কৰিছে বুলি হস্পিটেললোকে সন্দেহ প্ৰকাশ কৰিছে। নিশ্চয়কৈ ধন্যবাদ জনাইছো আব্দুল আপোনালৈ। আৰু এনেদৰে মানসিকভাৱে ভাগি পৰিছিল ছাত্ৰীগৰাকী যিহেতু তেওঁ কাটি সহ্য চলোৱা হৈছিল। এই সমগ্ৰ ঘটনা সন্দৰ্ভত যিগৰাকী গাড়ী চালকৰ নাম জড়িত হৈ থকাৰ কথা অভিযোগ উত্থাপন হৈছে ইঞ্জামুল। ইঞ্জামুলৰ বিৰুদ্ধে ইতিমধ্যে মোৰাঝাৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। খবৰ হিচাপে বাতৰি লৈছো আন এটি বিৰতি।